পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেলটোলৈ আৰু আপোনালোকে চাই আছে বিজেকে ব্লগছ। আজি অলপমান বেলেগ টাইপকে ষ্টাৰ্টিং কৰিছোঁ। আজি যাই আছোঁ গোৱালপাৰাৰ টুক্ৰেশ্বৰী মন্দিৰ বুলি জেগাটোত, মানে মন্দিৰটোত যাই আছোঁ। বহুত দিনৰ পৰা যোৱা প্লেন আছিল, চ' আজি যাম, আজি গাড়ী লৈ যাম। চ' ভিডিঅ'টো চাই দিয়ক আৰু ভালকৈ ৰাস্তাবোৰ গোটেইখিনি দেখাই যাম আৰু কি কি পাওঁ গোটেইখিনি দেখাম, কি কৰোঁ। চ' ষ্টে টিউন আৰু চাই দিয়ক, মজা লৈ থাকোঁ চেনেলটো এতিয়ালৈকে। বহুত ৰদ দিছে কাৰণ ৰাইট চাইডে যোনকেইটা বহি আছে এইখন লগাব লাগিব, নহ'লে উপায় নাই। মাহঁতে বহি আছে কাৰণে এইখন লগাই লওঁ, নহ'লে আৰু বিৰাট ধূলি আৰু একো খোৱা হোৱা নাই। কিবা চাহ তাহ খাব লাগিব অলপ আগতে। আহি পালোঁ বৰতেজপুৰ কামৰূপ, কামৰূপ অসম, আৰু গাড়ী থৈছোঁ ইয়াতে। আৰু মা কামাখ্যা হোটেল এখনত চাহ খাবৰ কাৰণে ৰখিছোঁ। ঘৰৰ পৰা ৰাতিপুৱা 6 বজাতে উঠিছিলোঁ আৰু ৰাতিপুৱা উঠি পেলাই সেই ক্ৰীম কেকাৰ বিচ কাটা বিস্কুট দি চাহ খাইছোঁ। এতিয়া ভোক লাগিছে, এতিয়া পৰঠা চৰঠা খাই ল'ম, বহু দূৰ যাব লগা আছে, চ' খাই লওঁ পৰঠা। চাহ তাহ খোৱা হ'ল, এতিয়া আমি মন্দিৰৰ পিনে যোৱা যাত্ৰা আৰম্ভ কৰোঁ আৰু ৰাস্তা চাই দিয়ক উপভোগ কৰি থওক। গুৱাহাটীৰ পৰা 60-65 কিলোমিটাৰমান হ'ব। এইখিনি ধুনীয়া লোকেশ্যন এটা পাইছোঁ আৰু ইয়াৰ পিছত নেক্সট দুধনৈ পাম। দুধনৈ পোৱাৰ পিছত আৰু আমাৰ ডেষ্টিনেশ্যনটো তাৰ পৰা আৰু অলপমান যাব লাগিব আৰু ইয়াতে বঢ়িয়া লোকেশ্যন এইটো এটা। গোটেই ফৰেষ্ট এৰিয়া হয় ইয়াতে, ফটোশ্বুটো অলপ উঠিম। তাৰপিছত আমাৰ মাহঁতে আছে পিছফালে, মোৰ কেমেৰা লেন্সৰ পিছফালে চবেই ফটো উঠি আছে আৰু গাড়ীখন পাৰ্ক কৰিছোঁ এইখিনিত। আৰু ইয়াত বিৰাট ধুনীয়া লোকেশ্যন, গুৱাহাটীতো পাপৰ নাই এনেকুৱা লোকেশ্যন পাই গৈছোঁ, ফটো উঠিছোঁ। চ' ফাইনেলি আহি পালোঁ টুক্ৰেশ্বৰী মন্দিৰ। অলমষ্ট আপোনাৰ হেৰি আগে মানে পায় অলপমান গ'লে আৰু তাৰ আগতে পায় টুক্ৰেশ্বৰী মন্দিৰ, এয়া পিছফালে এইখন দেখিছে। চ' ভিতৰলৈকে যাম, অলপমান যাব লাগিব আৰু বান্দৰৰ উৎপাত বহুত বেছি ইয়াতে। আৰু সোমোৱাৰ লগে লগে আপোনালোকক মই কৈছিলোঁ ইয়াতে বান্দৰৰ উৎপাত অলপ বেছি, মানে যিমান যি হয় মন্দিৰটো মানে বান্দৰৰ লগত জড়িত হৈ আছে। এয়া ইয়াতে বান্দৰ এটা আছে মোৰ, আৰু ভিতৰৰ পিনে আৰু বহুতো বান্দৰ আছে। এয়া মানে ভিতৰত দেখিলে এই ভিতৰত বহুত ঢেৰ বান্দৰ আছে, মানে এই বান্দৰ এজন ৰজা আছে। কাহিনীটো কম অলপ পিছত, মই ভিতৰত গ'লে ভালকৈ দেখাওঁ আপোনালোকক গোটেইখিনি। ওপৰলৈকে যাব পাৰি চাগে, ওপৰ ৰাস্তাটো দেখিছোঁ, ওপৰলৈকে যাম গোটেইখিনি দেখাওঁ আপোনালোকক মই। আৰু আপোনাৰ মোৰ যদি কোনোবা আপোনালোকে বিয়া পাতে বা বিয়া পাতিব বিচাৰে, চ' ইয়াতো মোৰ লগত আহিব পাৰে। বিবাহ ভৱন এটা আছে, এতিয়া বিয়া চাহ পাতা সুবিধাখিনিও গোটেইখিনি কৰি থৈ দিয়া আছে, চ' বিয়া পাতিব পাৰে। এয়া গামোচা মাৰি লৈছোঁ, মানে মন্দিৰত এতিয়া গামোচাখন পিন্ধিলে ভাল দেখিব পাৰে। Thank you.
ইয়াত টুকেশ্বরী মন্দির নামৰ টুকেশ্বরী কামাখ্যা এটা অঙ্গ কৰিছিল আমাৰ যিটো বাহু পুৰোহন আছে কুকুৰ বাহু ৰোপণ আছে আৰু এই মন্দিৰত দুৰ্গা পূজা আৰু বাসন্তী পূজা হয় শিৱ পূজা হয় আৰু ইয়াত আপোনাৰ কোনোবা যদি মনৰ কিবা এটা আশা লয় আশা কামনা কিবা এটা তেওঁৰ ওচৰত দি লয় বা কয় তেওঁৰ মনৰ আশা পূৰ্ণ কৰে তেনেকুৱা আপোনাৰ সতীৰ যিটো বাও ৰূপ আছে স্পৰ্শ কৰি যদি আপুনি মানে মনৰ এটা কিবা বিচাৰে তাৰ পৰা সেইটো বস্তু পাব আছে আৰু প্ৰত্যেক মঙলবাৰে এটা ভোগ হয় এই ভোগটো আপোনাৰ নিৰামিষ নহয় আমিষ হয় ভোগটো তো বলি হয় বলি হোৱাৰ পিছত ভোগ হয় ভোগটো আপোনাৰ এইটো এটা কামাখ্যা নামত চুগা কৰা হয় এইটো কালীৰ নামত চুগা হয় আগতে আপোনাৰ কালি যিটো প্ৰসাদ দিয়া হৈছিল ভোগটো দিয়া হৈছিল এটা খিয়াল আহিছিল কালীৰ ৰূপ লৈ এতিয়া বৰ্তমান সেইটো নাহে কিবা এটা এই চিৰিবিলাক বনাওঁতে কিবা এটা ভয় খাওঁ নেকি সেইটো নাহে আৰু কালি মানে আমাক দেখা নিদি কিন্তু বস্তুটো খাই যায় আহে কিন্তু আগতে সেই শিয়ালটো আপুনি অহা দেখা নাপাব যোৱা দেখা নাপায় কিন্তু আপুনি খোৱাটো দেখা পাব সেইটো আৰু সেই ভোগটো আপোনাৰ কোনোবা যদি নিৰামিষ দিব খোজে নিৰামিষ দিব পাৰে আৰু আমিষ দিব পাৰে আমিষ দিব পাৰে কোনোবা ছাগলী দিব পাৰে কোনোবা হাঁহ পাৰ মানে সেইটো দিব পাৰে ভোগটো দিব পাৰে হাঁহ বা পাৰ চৰাই এনেকৈ দিব পাৰে ইয়াত যিটো আমাৰ দুৰ্গা পূজা হয় সেইটো আপোনাৰ মূৰ্তি পূজা নহয় যিটো আমাৰ খৰ্গ হয় এখন খৰ্গ আছে খৰ্গখনত পূজা হয় সেই খৰ্গটোৰ ওপৰত আমাৰ কোনোবাই দুৰ্গাৰ যিটো মানে কামাখ্যা যিটো গুৱাহাটী কামাখ্যা যিটো পূজা হয় সেই একে পূজা হয় আৰু সেইটো এই তাৰে শক্তি পূজাটো হয় ইয়াত ম বলি হয় নৱই পূজা দিয়া যিটো সময় আছে সেই সময়টোত ম বলি হয় আৰু গোটেই দিন আমাৰ ভোগ নাম কীৰ্তন পূজা চলি ষষ্ঠীৰ পৰা আপোনাৰ দশমী দশমীলৈ চলি থাকে ওপৰত তলৰ ওপৰলৈকে খোজকাঢ়ি খোজকাঢ়ি যাই আছোঁ চিৰি এয়া চাওক চিৰি বহুত চিৰি আছে অলমষ্ট বহুত তলৰ পৰা খোজকাঢ়ি খোজকাঢ়ি আহিছোঁ আৰু ওপৰলৈকে যাব লাগিব চ' ওপৰত যে মন্দিৰটো দেখাওঁ আপোনালোকক কেনেকুৱা আছে মন্দিৰটো চ' সেই তলৰ পৰা এয়া ওপৰ পালোঁ আহি খোজকাঢ়ি খোজকাঢ়ি কিমানকেইটা চিৰি বগালোঁ হিচাপ নাই ওপৰলৈকে যাব লাগিব আৰু পৰিৱেশটো দেখাওঁ ওপৰৰ পৰা ইয়াৰ পৰা এটা ভিউ এটা চাই লওক যিমান যি হওক কষ্ট হ'ল হাজাৰমান চিৰি উঠিলোঁ আৰু মানে যাবই আছে বাপৰে হেৰি হৈ গৈছে একদম মানে পানী পিয়া ভিনভি শুকাই গৈছে আৰু চিৰিকেইটা চাওক এবাৰ দেখাই আছোঁ চিৰিকেইটা এয়া আৰু বা কিমান যাব আছে ক'ব নোৱাৰে বহুত যাব আছে ওপৰলৈকে যাই আছোঁ আৰু বান্দৰ ওপৰত পাম চাগে আৰু দেখাম আহি আছোঁ আহি আছোঁ 20 minutes later তো আমি ওপৰত গ'লোঁ তাতে মানে যোনটো মানে মই আপোনালোক কৈছিলোঁ এই বান্দৰৰ কথা মন্দিৰটো যিহেতু বান্দৰৰ লগত জড়িত হৈ আছে ওপৰৰ পিনে যেতিয়া যাই আছিলোঁ আমাৰ বান্দৰ আমাৰ মানে এটেক কৰিছিল বান্দৰকেইটাই মানে ঘটনাটো আপোনালোকক কৈ আছোঁ মই মানে এই বান্দৰ ইয়াতে ৰজা আৰু ৰাণী দুটা বান্দৰ আছে ৰজা আৰু ৰাণী প্ৰসাদ যোনবিলাকে ভক্তসকলে প্ৰসাদ আগবঢ়ায় প্ৰথমতে সেই বান্দৰ যে আছে ৰজা ৰাণী তেখেতসকলক দিয়ে সেই দুটা বান্দৰক দিয়ে প্ৰথম প্ৰসাদ তাৰপিছতহে বাকীবোৰে বান্দৰে মানে মানে হেৰি খাব খাব পাৰে আৰু কিন্তু যেতিয়ালৈকে আপোনালোকে সেই ৰজা ৰাণীক প্ৰসাদ নিদিয়ে তেতিয়ালৈকে মানুহৰ ওপৰত বস্তু এটেক নকৰে সেনেকৈ মই নিউজত গম পাইছিলোঁ কথাটো কিন্তু আজি মই নিউজত যেনেকৈ কৈছে সেনেকুৱা মানে বিপৰীতে হোৱা বুলি ক'ব লাগিব মানে আমি যেতিয়া ওপৰলৈকে গৈ আছিলোঁ মানে এজন মানুহ আছিলে এটা মানুহ এজন আৰু তেখেতে লাঠি লৈ গৈছিল আমাৰ লগত তেখেত নাথাকিলে চাগে আমাক আজি বান্দৰে ভালকৈ এটেক কৰিলে হয় কিন্তু বাচি গ'লোঁ আৰু বহুত চিৰি খোজকাঢ়িব লাগিব অলপ আগতে কৈছিলোঁ যে কিবা 2000 চিৰি খোজকাঢ়িবগৈ 2000 নহয় ইয়াত টোটেল ষ্টিয়াৰ কেছ 700 আছে ইয়াতে যোনজন আমাৰ লগত গৈছিল মানুহজন তেখেতৰ তেখেতৰ পৰা গম পালোঁ 700 ষ্টিয়াৰ কেছ এতিয়া ওপৰৰ পৰা তললৈকে যাই আছোঁ আৰু যাব লাগিব তললৈকে আৰু মানে কথাটো কি হ'ল যে মই শ্বুট কৰিব নোৱাৰিলোঁ ক'লোৱে বান্দৰৰ এটেক মানে মোবাইল ওলাই চাগে মোবাইলত লৈ গ'লে হয় কিন্তু একদম হেৰি ৰিস্ক নল'লোঁ সেইকাৰণে তাতে মানে শ্বুট কৰিব পৰা অৱস্থা নাই মানে
তো উপর আপনারা আহিলে যদি আহিব দুকেশ্বরী উপরলকে যাব মানে কষ্ট ফলটা উপর পাব আর ধুসাকে দিব আহিব আর পরিবেশটা বেড়ে ধুনিয়া এবার ধুনিয়া ভিউ পয়েন্ট এই অলমোস্ট সেইপিনে গোয়ালপাড়া অঞ্চল গোটেব আর এই টুকেশ্বরী মন্দিরটা গোটেটা আছে আর এটা আমি যাবলে ওলাইছো। সো ভিডিওটা আজিলেক ইমানে আছিল, আপনার যখন পারিছো মানে দেখাবলে চেষ্টা করছো টুকেশ্বরী মন্দির। রাতেপা অলমোস্ট আমি ওলাতে আটটামান বাজিছিল, তারপর পাইছিল বারোটামান, উপরে গলো, কষ্ট হল, ফলো পালো। সো যদি ভিডিওটা ভাল পালে লাইক করে দিব আর চ্যানেলটো যদি নতুনকে আছে সাবস্ক্রাইব করব। লগ পাম নেক্সট ভিডিওত নতুন জায়গার লগত। এটাকে বাই বাই আর ধন্যবাদ ভিডিওটা চাওয়ার বাবে। ধন্যবাদ।